DIY কেনেকুৱা লাগিছে বাৰু? মই আহিলোঁ পথাৰলৈ, দেউতাক বিচাৰি মানুহ এজন আহিছিলে, সেইবাবে পথাৰলৈ আহিলোঁ। আমাৰ ঘৰত আছে কুণ্ডন, কুণ্ডন কাৰ নাম আপোনালোকক দেখাওঁ বলকচোন। এয়া হৈছে আমাৰ ঘৰৰ কুণ্ডন। কুণ্ডন আমাৰ কুণ্ডনে ঘাঁহ খোৱাৰ উপৰিও আৰু কি কি খায় আপোনালোকক মই দেখাম, তাৰ বাবে আপোনালোকে চাব লাগিব মোৰ ভিডিঅ'বিলাক। বাৰীলৈ আহি মই ফ্ৰেছ ঢেকীয়া কেইডালমানে পালোঁ। হাই, নমস্কাৰ, মই গীতিকাই আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি মই আপোনালোকক দেখাবলৈ লৈছোঁ এটা ৰেচিপি, সেইটো হৈছে মাছৰ লগত পাতৰ জোল। পাতৰ মানে তাত আছে আপোনাৰ নৰসিংহ পাত আছে, ভেদাইলতা, মচন্দৰি আৰু মান ধনিয়াৰ যোনটো মাছৰ আঞ্জা, সেইখন মই আজি আপোনালোকক দেখাবলৈ লৈছোঁ। তেনেহ'লে আহকচোন মোৰ ভিডিঅ'টো চাওঁ সকলোৱে। এতিয়া মই ইয়াত লৈছোঁ এইখিনি নৰসিংহ পাত, এয়া হৈছে ভেদাইলতা, এইটো হৈছে মচন্দৰি, এইটো হৈছে মান ধনিয়া। ইয়াত লৈছোঁ এফাল বিলাহী লৈছোঁ, এইটো আপোনাৰ আদা নহৰু পেষ্ট ডেৰ চামুচ। পিঁয়াজ এটা কাটি লৈছোঁ। ইয়াত আছে আলু দুটা সৰু সৰুকৈ কাটি লৈছোঁ। এয়া হৈছে মাছ। মই এই মাছখিনিত নিমখ আৰু হালধি সানি ল'ম, সানি হাফ ফ্ৰাই কৰিম। এইখিনি ফ্ৰাই কৰোঁ মানে মই ফ্ৰাই হৈ থকালৈকে মই এইখিনিও মিক্সিত পিচি ল'ম। তেল দিয়ে ৰাখিছিলোঁ, তেল গৰম হৈ গৈছে। এতিয়া মই এই মাছকেইডোখৰ হাফ ফ্ৰাই কৰি ল'ম। আটাইখিনি পাত ভৰাই দিলোঁ, অকণমান পানী দি দিম, তাৰপিছত এইখিনি মই পিচি ল'ম। মই বিলাহীটো লগতে পিচি দিবলৈ লৈছোঁ, কাৰণ কেতিয়াবা বিলাহীটো বহুত কঠোৱা কঠোৱা হৈ থাকে, সিজি নাযায়, সেইবাবে মই পিচি দিছোঁ ইয়াৰ লগতে, পাতখিনিৰ লগতে। এখনত মাছ ফ্ৰাই কৰি থোৱা তেলখিনি আছেই, ইয়াত মই এতিয়া দিম প্ৰথমে ইয়াত পিঁয়াজ, পিঁয়াজখিনি অলপ গ'ল্ডেন ব্ৰাউন হ'বলৈ দিম। এতিয়া ইয়াত দিম আদা নহৰু পেষ্টখিনি দি আকৌ ভাল ধৰণে লৰাই দিম। ইয়াত মই এতিয়া দিবলৈ আছে নিমখ অকণমান, যিহেতু পানী দি দিলোঁ ফ্ৰাই কৰোঁতে, মাছৰ লগত নিমখ দিছিলোঁ, তথাপি এতিয়া পানী দিয়াৰ বাবে মই আকৌ নিমখ অকণমান ইয়াত এড কৰিম। পূৰাই দি নিমখ অকণমান দি দিছোঁ ইয়াত। এইখিনি পানীটো শুকালে মানে হৈ যাব, অলপ অলপ বিয়পি যোৱাৰ নিচিনা হৈ থাকিব, কাৰণ মোৰ দালি আছে, সেইবাবে পানীটো অকণমান কমাই দিম ইয়াৰ। এতিয়া এনেধৰণে হাই ফ্লেম কৰি সিজিবলৈ দিম। এবাৰ হাই ফ্লেমত সিজিবলৈ দিছিলোঁ 3 মিনিটমান, কিন্তু এতিয়াও হোৱা নাই। মই আলুকেইডোখৰ সিজিবলৈ টাইম লাগিব, সেইবাবে মই আকৌ ল' ফ্লেম কৰি ঢাকন লগাই সিজিবলৈ দিম, লগাই 3 মিনিটমান। এয়া 3 মিনিটৰ পিছত মোৰ হৈ গ'ল। এয়া দেখিছেনে ইমান ধুনীয়া এটা ৰং আহিছে ইয়াৰ, আপোনালোকেও খাই চাবচোন। মোৰ খাবলৈ কিন্তু বহুত সোৱাদ হৈছিল। ৰেচিপিটো কেনেকুৱা পালে আপোনালোকে কমেণ্টত জনাবচোন। মাছৰ আঞ্জাখন হোৱাৰ পিছত মই বনালোঁ বেঙেনাৰ লগত মাছৰ পেটুখিনি, কেনেধৰণে বনালোঁ মই আপোনালোককো অলপমান দেখাবলৈ চেষ্টা কৰিলোঁ। মই চাওকচোন তেনেহ'লে।
কেৰাহীখনত পিঁয়াজ বা বিলাহী দিলোঁ, লগতে জলকীয়া দুটাও দি দিছোঁ। দি এইখিনি ভাল ধৰণে লৰাই ইয়াত পেটুখিনি দি আকৌ অলপ 2 মিনিটমান ভাজি দিছোঁ। 2 মিনিটমান ভজাৰ পাছত এতিয়া মই বেঙেনাখিনি দি ইয়াক 15-20 মিনিটমান ভজাৰ পাছত এইখিনি খাবলৈ ৰেডি হৈ গ'ল। মোৰ দেখুৱাবলৈ নহ'ল আপোনালোকক। লগতে আৰু আপোনালোকলৈ এটা DIY, মই এইটো মাৰ্চ মাহত যেতিয়া লকডাউন দিছিলে তেতিয়াই বনালোঁ, বনাই ৰখা আছে। এইটো মই আপোনালোকক আজি দেখাবলৈ লৈছোঁ। যদি ভাল দেখে তেনে প্লিজ লাইক কমেণ্ট কৰিব দেই। আহকচোন তেনেহ'লে মোৰ DIY চাওঁ। এইটো হৈছে মোৰ DIY। কেনেকুৱা লাগিছে বাৰু? দহি আনিছিলে ঘৰলৈ, সৰু যোনটো সেইটো আছিলে প্লাষ্টিকৰ, তাতে মই চিমেণ্টখিনি দিছিলোঁ। তাৰপিছত এই থালটো হৈছে চাহ গছৰ থাল। চাহ যেতিয়া কলম দিছিলে এনেকুৱা থাল বহুত ওলায়, তেনেকুৱা থাল এটা আনি এইটোত বহাই মই চিমেণ্টৰ যোনটো হেৰিটো বহাইছিলোঁ প্লাষ্টিকৰ, সেইটো তাত এইটো ভৰাই বেলেঞ্চত ৰাখি থ'লোঁ, মাজত দি ৰাখি থ'লোঁ। যে এই ফুলবিলাক হৈছে মোৰ আগৰ এটা ফুলৰ থোপা আছিলে, বেয়া হৈ গ'ল যেতিয়া ইয়াৰ পৰা এৰুৱাই ইয়াত গুজি গুজি ৰাখি থ'লোঁ। কেনেকুৱা লাগিছে কমেণ্টত জনাবচোন কেনেকুৱা দেখিছে। মই ভিডিঅ' কৰি থাকোঁতে আপোনালোকে ইমান হাঁহৰ মাত শুনে, সেইবাবে মই ভাবিলোঁ আজি আমাৰ হাঁহৰ পোৱালিখিনি দেখুৱাই দিওঁ আপোনালোকক। কমেণ্টত জনাবলৈ একেবাৰে নাপাহৰিব মোৰ ৰেচিপিটো আপোনালোকে কেনেকুৱা পালে। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ, আৰু মোৰ চেনেলটো যোনে আপোনালোকে নতুনকৈ চাইছে তেওঁ ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ তেনেহ'লে আহিছোঁ, বাই বাই, নমস্কাৰ।